নমস্কাৰ বন্ধুসকল, আজিৰ মোৰ ভিডিঅ'টোত আপোনালোকৰ বাবে আগবঢ়াইছোঁ এজনী কণমানি ভণ্টিৰ এটা বিহু নৃত্য। আপোনালোকে ভিডিঅ'টো শেষ পৰ্যন্ত চাব আৰু যদি ভাল দেখে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আহক তেতিয়া আমি কণমানিজনীৰ বিহু নৃত্য উপভোগ কৰোঁ। বিহুৰে হৈতো হলিতে ঢোল পেঁপা ঐ বাজিলে, মিচিকিয়া হাঁহি মাৰি নাচনী জাক ওলালে, জেতুকাৰে বোলালে দুখনী হাত বোলালে, উঠতে বহন ধুৰি উঠতে বহন ধুৰি ঐ কুঞ্জলতা কপ ফুল ফুলি আছে, নাচনী ভণ্টিক ধূলি মাতি আছে, নাযাওঁ বুলি নকবা বেয়া পাব, চিৰদিনৰ কাৰ বিদায় ল'ব, খিতি খিতি কৰি অইলে হৰিমাকো মাৰি তাতেনো বয়াছিলা, আমি গৈ ওলালো তাতলা হৰি বহিবল পীৰা পাৰি দিছিলা, ধূলৰ মাতত ৰচক বচক খোল তুলো থাকপে ঘনাই ঘনাই সূতা চিক, আৰু চিগে নাচনীৰ আৰু চিগে নাচনীৰ জুৰি, বিহুতি আহিলে যে কুলি কেতেকিয়ে নালে বিনালে, কুলি কেতেকিয়ে নালে বিনা দূৰণি পথাৰতে যেন কিহিতি কিহিতি বিপাতি বাজিলে, গাতে মোৰ তৰণী গাতে মোৰ তৰণী নাই, ঐ টকাৰ সৰু সৰু মাতে ঐ ধূলিয়া, ঐ টকাৰ সৰু সৰু ঐ মাত, ঢোলৰ মাত শুনিলো পেপাৰ মাত শুনিলো ঐ বিহু বিহু লাগিছে গা, আজি বিহু তলিত ককাইতি বজোৱা চোন ধূলে দি বজোৱা চোন পেপাতি, বিহু বিহু লাগিছে নাচু নাচু লাগিছে গাত, নিৰু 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 মাই নিৰু আজি ঘৰত নিৰু গৈছিল নদীলৈ বিহুৰ কাপোৰ ধুবলৈ, নিৰু নিলে উতোৱা ব্ৰহ্মপুত্ৰ সুতে পাই, নিৰু লাগিল দলঙত খবৰ পালে চেলেঙ খবৰ পালে চেলেঙত, ঐ তোমাৰ ভাইটিৰ নিচিনা মোৰো ভাইটি আছিলে, মোৰো ভাইটি আছিলে, তিনিচুকীয়াৰ কাক পথাৰত গুলি লাগি মৰিল, প্ৰথম বুলি লাগোঁতে মা বুলি ঐ কান্দিলে, মা বুলি ঐ কান্দিলে, দ্বিতীয় গুলি লাগোঁতে জয়ায় খম বুলি জয়ায় খম বুলিলে ঐ, কি হ'বলৈ কৈছিলে মোক, ঋতুৰাজ বসন্ত আহেনো বাৰে বাৰে প্ৰকৃতিৰে মুখ লৈ চায়েনো বাৰে বাৰে, ঋতুৰাজ বসন্ত আহেনো বাৰে বাৰে ঐ, অতীত দেখিলে আহোঁ বুলি নকবা মাজনী, তীৰ্থ দেখিলে আহোঁ বুলি নকবা মাজনী, মাজনী ঐ মোৰেনো পানী পৰা ঘৰ হাতত চৰিয়ালৈ, পানী টুকি থাকোঁতে মাজনী হাতত চৰিয়ালৈ, পানী টুকি থাকোঁতে মাজনী, মাজনী ঐ হ'বনো পানী লগা জ্বৰ, তেইছতে গৈ গৈ হায়ৈ হালি চাপি, ঐ দেহি দেহি বহাগে পালেহি হায়ৈ হালি জাপি, ঐ দেহি দেহি ফুলিলে ঐ ভেবে লতা হেদা নাচনী, ঐ বহাগ বহাগতে ধেমালি কৰোঁ। আজিলৈ ইমানে আছিল, ধন্যবাদ।